পাহাৰৰ পৰা 9 তাৰিখে আপোনালোকে অসম মন্ত্রী সভাৰ নতুন মন্ত্রী দেখা পাব অহা এই মাহৰ 9 তাৰিখে পাহাৰৰ পৰা কোনোবা এজনে নতুন মন্ত্রী সভাত শপথ লব মহিলাও হৈ যাব পাৰে মই নাজানো কোন হ'ব কিন্তু এগৰাকীয়ে শপথ লব পাহাৰৰ পৰা 9 তাৰিখে আপোনালোকে অসম মন্ত্রী সভাৰ নতুন মন্ত্রী দেখা পাব অহা এই মাহৰ 9 তাৰিখে পাহাৰৰ পৰা কোনোবা এজনে নতুন মন্ত্রী সভাত শপথ লব মহিলাও হৈ যাব পাৰে মই নাজানো কোন হ'ব কিন্তু এগৰাকীয়ে শপথ লব আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।